বন্ধু 91 সকলো কামরূপ একাডেমি স্কুলৰ 91 চনৰ আপনি ভাল হোক আর সকলে গামোচা দিছে আমার আমি চিকিৎসা করি অল্প গরম পরিমাণে নয় গতিহিছে একটা অনুষ্ঠানের আর এই খাওয়া টুপলাটো বাইদেউ আপনি ওসর হয়, মই প্ৰথমতে নমস্কাৰ জনাইছোঁ। আৰু আমি সকলো জানো যে আজি আন্তঃৰাষ্ট্ৰীয় বন্ধুত্ব দিৱস, আৰু বন্ধু শব্দটোৱে আচলতে এনেকুৱা, সেই শব্দটো শুনাৰ লগে লগে আপোনতকৈ আপোন যেন লাগে নিজৰখিনি, যাৰ আগত আমি হাঁহিব পাৰোঁ, কান্দিব পাৰোঁ, আমাৰ সকলো কথা আমি ব্যক্ত কৰিব পাৰোঁ। আৰু বন্ধুৱে আচলতে আমাক মানসিক শান্তি আৰু মানসিক আমাক বহুত শক্তি দিয়ে। আমি আৰু সেই উদ্দেশ্য লৈ পেলাই আজি মই ভাবোঁ আজি খুব এটা গুৰুত্বপূৰ্ণ দিন, কাৰণ আমি যিটো সংস্থা বা যিটো অনুষ্ঠান আজি আমাৰ দীপশিখাৰ শান্তিস্থললৈ আহিছে আমাৰ, সেইটো হ'ল আমাৰ বন্ধু 91। আৰু তেওঁলোকৰ নামটোৱে বন্ধু 91, আৰু আজি বন্ধুত্ব দিৱসৰ দিনাখন সকলো বন্ধু মিলি পেলাই তেওঁলোক আহি পেলাই আজি আমাৰ ইয়াৰ ৰোগীসকলক অকণমান মৰম যাচিছে, আৰু ৰোগীসকলক তেওঁলোকে অকণমান মত বিনিময় কৰিছে। আৰু মই ভাবোঁ এই বন্ধু 91 যিটো তেওঁলোকে আৰম্ভ কৰিছে, এইটোৰ যিটো উদ্দেশ্যৰে আৰম্ভ কৰিছে, মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে তেওঁলোকৰ উত্তৰোত্তৰ কামনা কৰিছোঁ, আৰু তেওঁলোকে যাতে অনাগত দিনত আৰু যাতে তেওঁলোকে সমাজৰ কাৰণে কাম কৰিব পাৰে, অনাগত দিনত তেওঁলোকে সমাজৰ কাৰণে আৰু যাতে সমাজৰ মানুহক তেওঁলোকে মৰম যাচিব পাৰে, সেইটো মই আশা কৰিছোঁ। কাৰণ আমি জানো যে যেতিয়া যিকোনো এটা অনুষ্ঠানত হওক বা য'ত ৰোগী থাকে বা যিসকল মানুহক সহায় লাগে, তেওঁলোকৰ ওচৰত যেতিয়া নিস্বাৰ্থভাৱে কোনোবাই গৈ তেওঁলোকৰ ওচৰত সমভাগী হয়, সহায় শব্দটো আচলতে বহুত ডাঙৰ শব্দ, কিন্তু সমভাগী হয়, তেতিয়া সেই ৰোগীজন বা ৰোগীৰ পৰিয়ালে বহুতখিনি সাহস পায়, প্ৰেৰণা পায়, উদ্যম পায়। আৰু সেইখিনি হয়তো তেওঁলোকৰ যিটো অনুষ্ঠান বন্ধু 91, তেওঁলোকৰ সেইখিনি তেওঁলোকে বিশ্বাস কৰে। আৰু সকলোৱে কৰ্মৰত, সকলোৱে বিভিন্ন ক্ষেত্ৰত কৰ্মৰত হৈ আছে। ধন্যবাদ সকলোকে আজি ৰাতিপুৱাৰ বিশেষ এটা দিনটোত এটা বিৰাট ধুনীয়া শুভ কাম এটা হৈ যোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ। আৰু আজি আপোনালোকে সকলোৱে জানে বন্ধুত্ব দিৱস, বিশ্ব বন্ধুত্ব দিৱস, সেইকাৰণে আমি বহুত দিনৰ পৰা ভাবি আছিলোঁ কিবা এটা কৰিম, কিবা এটা কৰিম বিশ্ব বন্ধুত্ব দিনাখন বন্ধু 91ৰ ফালৰ পৰা। তাৰপিছত আমাৰ এটা ভাল এটা হেৰি আহিলে, সংবাদ আহিলে, নয়ন কলিতাৰ পুত্ৰ সৌৰভ কলিতাই তেওঁ ক'লে যে এনেকুৱা এটা অনুষ্ঠান কৰিলে মানে আমাৰ যিবিলাক দুৰাৰোগ্যৰ বেমাৰত ভুগি থকা দীপশিখা ফাউণ্ডেশ্যনৰ পৰা যিটো পেলেটিভ কেয়াৰৰ এটা কেন্দ্ৰ আছে আমাৰ এই মিৰ্জাৰ সোণতলীয়া গাঁৱৰ তাতে, আমি মই আগতে অহা নাছিলোঁ, সঁচাকৈ আহি ইয়াতে ইমান অভিভূত হৈছোঁ। এই কেন্দ্ৰটোত সকলো ধৰণৰ সা সুবিধা আছে,